নমস্কাৰ, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল আসামিজ এডুকেশ্যন লৈ আপোনালোকক স্বাগতম জনাইছোঁ। সো আজিৰ ভিডিঅ'ত আলোচনা কৰিম কুৱেশ্যন নম্বৰ 9 নম্বৰ কুৱেশ্যনৰ আলোচনা কৰিম। আৰু এইখিনিতে কৈ থওঁ, এইটো ভিডিঅ' আসাম জিকে আসাম হিষ্ট্ৰী পাৰ্ট 18 নম্বৰ ভিডিঅ' হয়। সো আপোনালোকে যদি বাকীকেইটা ভিডিঅ' চোৱা নাই তেতিয়াহ'লে ডেছক্ৰিপশ্যনৰ লিংকটো দি থৈছোঁ, আপোনালোকে তাত গৈ চাব পাৰিব, নহ'লে আপোনালোকে চেনেলত গৈ চাব পাৰিব। আৰু এইখিনিতে কৈ থওঁ, আপোনালোকে যদি কুৱেশ্যনবিলাকৰ উত্তৰবিলাক জানে তেতিয়াহ'লে কমেণ্ট কৰি জনাব পাৰে, ভিডিঅ'টো পষ্ট কৰিব আৰু কমেণ্ট কৰি জনাব। সো বৰষুণ দি আছে, আপোনালোকে মাতটো ভালকৈ শুনা নাপাবও পাৰে। সো ভিডিঅ'টো আৰম্ভ কৰিছোঁ। হেমচন্দ্ৰ গোস্বামীৰ প্ৰিয়তমাৰ চিঠি নামৰ কবিতাটো প্ৰথম প্ৰকাশ হৈছিল, প্ৰথম প্ৰকাশ ক'ত হৈছিলে? অপশ্যনবিলাক চাওক এবাৰ, অপশ্যনবিলাক মই কৈ নাযাওঁ বাৰু, তো আপোনালোকে অপশ্যনবিলাক কৈ গ'লে আমনি পায় যেন লাগে। সো ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন নাম্বাৰ ডিটো, জোনাকীত প্ৰকাশ হৈছিলে। হেমচন্দ্ৰ গোস্বামীৰ প্ৰিয়তমাৰ চিঠি নামৰ কবিতাটো প্ৰথম প্ৰকাশ হৈছিলে জোনাকীত, মনত ৰাখিব, জোনাকী। নেক্সট কুৱেশ্যনলৈ গৈছোঁ। কীৰ্তনখন কেইটা খণ্ডৰ সমষ্টি? অপশ্যনবিলাক চাওক এবাৰ, ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন নাম্বাৰ এইটো, 27। কীৰ্তন হৈছে 27টা খণ্ডৰ সমষ্টি। নেক্সট কুৱেশ্যনত গৈছোঁ, আহোমৰ শাসনকালত কোনজন ব্যক্তিক অৰ্থনীতিবিদ আৰু সমাজ সংস্কাৰক হিচাপে জনা গৈছিল? অপশ্যনবিলাক চাওক এবাৰ, ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন নাম্বাৰ চিটো, মোমাই তামুলী বৰবৰুৱা, অপশ্যন নাম্বাৰ চি। সো আহোমৰ শাসনকালত অৰ্থনীতিবিদ আৰু সমাজ সংস্কাৰক হিচাপে জনা গৈছিলে, মোমাই তামুলী বৰবৰুৱাক জনা গৈছিলে। চুতীয়া ৰাজ্যৰ অন্তিমজন ৰজা কোন? অপশ্যনবিলাক কি কি দিয়া আছে চাওক এবাৰ, ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন নাম্বাৰ ডিটো, নীতিপাল হৈছে চুতীয়া ৰাজ্যৰ অন্তিমজন ৰজা, নীতিপাল। নেক্সট কুৱেশ্যনত গৈছোঁ, অসমৰ কোনে বিখ্যাত দাণ্ডী যাত্ৰাত ভাগ লৈছিল? অপশ্যনবিলাক চাওক এবাৰ, ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন নাম্বাৰ বিটো, কুলধৰ চলিহাই ভাগ লৈছিলে। অসমৰ বিখ্যাত দাণ্ডী যাত্ৰাত আমাৰ অসমৰ পৰা ভাগ লৈছিলে কুলধৰ চলিহাই। নেক্সট কুৱেশ্যনত গৈছোঁ, ৰাষ্ট্ৰীয় বঁটা বিজেতা অসমৰ দেৱজিৎ চাংমাই হৈছে, অসমৰ দেৱজিৎ চাংমাই কি হয়? অপশ্যনবিলাক দিয়া আছে, লেখক, শব্দযন্ত্ৰী, পৰিচালক, গায়ক। সো ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন নাম্বাৰ বিটো, শব্দযন্ত্ৰী হয়। তো মনত ৰাখিব, ৰাষ্ট্ৰীয় বঁটা বিজেতা অসমৰ দেৱজিৎ চাংমাই হৈছে শব্দযন্ত্ৰী। নেক্সট কুৱেশ্যনত গৈছোঁ, বদন চন্দ্ৰ বৰফুকনক কোনে হত্যা কৰিছিল? অপশ্যনবিলাক চাওক এবাৰ, ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন নাম্বাৰ চিটো, ৰূপসিং সুবেদাৰে হত্যা কৰিছিলে। বদন চন্দ্ৰ বৰফুকনক ৰূপসিং সুবেদাৰে হত্যা কৰিছিলে। নেক্সট কুৱেশ্যনত গৈছোঁ, উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যসমূহৰ ভিতৰত ভৌগোলিকভাৱে অসমৰ স্থান কিমান? অসমৰ স্থান কিমান হয়? প্ৰথম হয়নে দ্বিতীয় হয়নে তৃতীয় হয়নে চতুৰ্থ হয়? ইয়াৰ শুদ্ধ উত্তৰ হৈছে, কাৰেক্ট উত্তৰটো হৈছে অপশ্যন নাম্বাৰ বিটো, দ্বিতীয় হয়। উত্তৰ পূৰ্বাঞ্চলৰ মানে নৰ্থ ইষ্টৰ ৰাজ্যসমূহৰ ভিতৰত ভৌগোলিকভাৱে অসমৰ স্থান হৈছে দ্বিতীয়, ছেকেণ্ড হৈছে। নেক্সট কুৱেশ্যনত গৈছোঁ, অসমৰ কিমান শতাংশ ভূমি অৰণ্য অঞ্চলে আগুৰি আছে? চ' খুবেই ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, অপশ্যনবিলাক চাওক এবাৰ যাতে আপোনালোকে নিজকে পৰীক্ষা কৰি চাব পাৰে, সেইটো কাৰণে মই ৰখি দিছোঁ, ডাইৰেক্ট উত্তৰটো কোৱা নাই। ইয়াৰ শুদ্ধ উত্তৰ হৈছে 34.21%, অপশ্যন নাম্বাৰ এটো। নেক্সট কুৱেশ্যন, বৰাক উপত্যকাত কেইখন জিলা আছে? চ' খুবেই ইম্পৰ্টেণ্ট হয়, ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন নাম্বাৰ চিটো, তিনিখন জিলা আছে। বৰাক উপত্যকাত তিনিখন জিলা আছে, মনত ৰাখিব, 3 districts are there in বৰাক উপত্যকা। ব্ৰহ্মপুত্ৰ নদীৰ ওপৰত প্ৰথমখন দলং কেতিয়া আনুষ্ঠানিকভাৱে মুকলি কৰা হৈছিল? অপশ্যনবিলাক চাওক এবাৰ, ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন নাম্বাৰ এইটো, 1963ত, 1963 চনত ব্ৰহ্মপুত্ৰ নদীৰ ওপৰত প্ৰথমখন দলং আনুষ্ঠানিকভাৱে মুকলি কৰা হৈছিলে। নেক্সট কুৱেশ্যনত গৈছোঁ, কিমানচনত নামেৰি সংৰক্ষিত বনাঞ্চলটোৰ নাম নাদুৱাৰ সংৰক্ষিত বনাঞ্চল কৰা হৈছিল? নাদুৱাৰ। চ' আপোনালোকে যদি কুৱেশ্যনবিলাক ধৰিব নোৱাৰে তেতিয়াহ'লে কমেণ্ট কৰি জনাব, অপশ্যনবিলাক চাওক এবাৰ কি কি দিয়া আছে। ইয়াৰ শুদ্ধ উত্তৰ হৈছে 1978ত নামেৰি সংৰক্ষিত বনাঞ্চলটোৰ নাম নাদুৱাৰ সংৰক্ষিত বনাঞ্চল কৰা হৈছিলে, 1978চনত, 1978ত। নেক্সট কুৱেশ্যনত গৈছোঁ, অসমৰ ক্ষুদ্ৰতম অভয়াৰণ্যখনৰ নাম কি? অপশ্যনবিলাক চাওক এবাৰ কি কি দিয়া আছে, চ' অপশ্যনবিলাক মই কৈ নাযাওঁ, আপোনালোকে চাওক। ইয়াৰ শুদ্ধ উত্তৰ হৈছে, গৰমপানী অভয়াৰণ্যখন হৈছে অসমৰ ক্ষুদ্ৰতম, একেবাৰে সৰু অভয়াৰণ্যখনৰ নাম হৈছে গৰমপানী অভয়াৰণ্য।
নেক্সট কুৱেশ্যন কৈছোঁ, ব্ৰহ্মপুত্ৰ নদীৰ আটাইতকৈ ডাঙৰ উপনদীটোৰ নাম কি? অপশ্যনবিলাক চাওক এবাৰ। ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন নাম্বাৰ চিটো, সোৱণশিৰি হৈছে ব্ৰহ্মপুত্ৰ নদীৰ আটাইতকৈ ডাঙৰ উপনদী। নেক্সট কুৱেশ্যন কৈছোঁ, ভূমিকম্পৰ ফলত কোন চনত চানডুবি বিলৰ সৃষ্টি হৈছিল? খুবেই ইম্পৰ্টেণ্ট কুৱেশ্যন এইটো। অপশ্যনবিলাক চাওক এবাৰ কি কি দিয়া আছে। ইয়াৰ শুদ্ধ উত্তৰ হৈছে 12 জুন 1897 সৃষ্টি হৈছিলে চানডুবি বিল। ভূমিকম্পৰ ফলত সৃষ্টি হোৱা চানডুবি বিলখন হৈছিলে 12 জুন 1897। নেক্সট কুৱেশ্যন, অসমত কেতিয়া খাৰুৱা তেলৰ বাবে খনন কৰা হৈছিল? অপশ্যনবিলাক চাওক এবাৰ। ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন নাম্বাৰ বিটো, 1889 খনন কৰা হৈছিলে খাৰুৱা তেলৰ বাবে প্ৰথম অসমত। নেক্সট কুৱেশ্যন, কোন চনত অসমৰ সাহিত্য সভা গঠন কৰা হৈছিল? অপশ্যনবিলাক চাওক এবাৰ, খুবেই ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। ইয়াৰ শুদ্ধ উত্তৰ হৈছে 1917 অসম সাহিত্য সভা গঠন কৰা হৈছিলে। ধলাশদিয়া দলংখন কোনখন নদীৰ ওপৰত আছে? অপশ্যনবিলাক চাওক এবাৰ। ইয়াৰ শুদ্ধ উত্তৰ হৈছে লোহিত নদীৰ ওপৰত আছে ধলাশদিয়া দলংখন। আৰু আপোনালোকে কমেণ্ট কৰি জনাব ধলাশদিয়া দলংখনৰ দিশটো কিমান, কিমান লেংথ হয় আপোনালোকে কমেণ্ট কৰি জনাব। কুৱেশ্যন নাম্বাৰ 26, প্ৰথম অসমীয়া আত্মজীৱনীখন কোনে লিখিছিল? অপশ্যনবিলাক চাওক এবাৰ। ইয়াৰ শুদ্ধ উত্তৰ হৈছে লক্ষ্মীনাথ বেজবৰুৱাই লিখিছিলে প্ৰথম অসমীয়া আত্মজীৱনীখন। চেক্ৰেট বুক অৱ দ্য ইষ্ট গ্ৰন্থখনৰ ৰচক কোন? চেক্ৰেট বুক অৱ দ্য ইষ্ট, ইয়াৰ শুদ্ধ উত্তৰ হৈছে ফেডৰিক মেক্সে লিখিছিলে চেক্ৰেট বুক অৱ দ্য ইষ্ট। চাব মনে ৰাখিব, খুবেই ইম্পৰ্টেণ্ট হয়। ৰাষ্ট্ৰীয় পাঠ্যক্ৰম সংৰচনা কিমান চনত প্ৰণয়ন কৰা হৈছিল? ৰাষ্ট্ৰীয় পাঠ্যক্ৰম সংৰচনা কিমান চনত প্ৰণয়ন কৰা হৈছিল? ইয়াৰ শুদ্ধ উত্তৰ হৈছে 2005 প্ৰণয়ন কৰা হৈছিল। নেক্সট কুৱেশ্যন, NCERT কিমান চনত ফাউণ্ড কৰা হৈছিলে? কোন ইয়াৰত ফাউণ্ড কৰা হৈছিলে NCERT?